মধ্যপ্ৰাচ্যৰ আন এক সংঘাত আন এক আতংক এইখিনি মুহূৰ্তত ইৰাণ আৰু ইজৰাইলৰ যুদ্ধৰ উকমুকনি পুনৰ এখন যুদ্ধই কঁপাই যাব নেকি বিশ্ব তাকে লৈ সমগ্ৰ বিশ্বজুৰি চৰ্চা অব্যাহত আছে আৰু তাৰ মাজতে কেইবাটাও বিষয়ত এই সন্দৰ্ভত চৰ্চা চলি আছে যে কোন কিমান শক্তিশালী ইৰাণ আৰু ইজৰাইলৰ কোন কিমান শক্তিশালী আৰু তাৰ মাজতে এই খবৰ যে ইজৰাইলত আঘাত হানিবলৈ হ'লে ইৰাণে কপালৰ ঘাম মাটিত পেলাব লাগিব নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ মধ্যপ্ৰাচ্যৰ শেহতীয়া উত্তেজনা সেয়া হৈছে ইজৰাইল আৰু ইৰাণৰ সংঘাত ইজৰাইল আৰু হামাছৰ সংঘাতৰ সমান্তৰালকৈ এইবাৰ আন এক মূৰৰ কাবৰণি সৃষ্টি কৰিছে সমগ্ৰ বিশ্বজুৰি ইৰাণ আৰু ইজৰাইলৰ সংঘাতে যোৱা তেৰ এপ্ৰিলৰ নিশা ইৰাণে যি যুদ্ধৰ সূচনা কৰিছে ইজৰাইলত আক্ৰমণ কৰি তাৰ প্ৰত্যুত্তৰ এতিয়া কেনেদৰে দিব ইজৰাইলে তাকে লৈ এই মুহূৰ্তত শংকিত সমগ্ৰ বিশ্ব কাৰণ এই ধৰণৰ যুদ্ধই বিশেষভাৱে ক্ষতিগ্ৰস্ত কৰি তুলি ক্ষতিগ্ৰস্ত কৰি আহিছে সমগ্ৰ বিশ্বকে বিশ্বৰ অৰ্থনীতিত প্ৰভাৱ পেলাই আহিছে এই যুদ্ধসমূহে তাৰ ভিতৰত অন্যতম যদি আমি কওঁ ৰাছিয়া আৰু ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধই সমগ্ৰ বিশ্বৰ অৰ্থনীতিতে প্ৰভাৱ পেলাইছে গতিকে এইবাৰ ইজৰাইল আৰু ইৰাণৰ যদি পূৰ্ণাংগ যুদ্ধ হয় এই যুদ্ধই যদি পূৰ্ণাংগ ৰূপ লাভ কৰে হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ দৰে ইৰাণ আৰু হামাছৰ যুদ্ধই যদি বেয়াৰ পিনে গতি কৰে তেতিয়াহ'লে ইয়াৰ পৰিণাম অত্যন্ত ভয়ানক হ'ব সমগ্ৰ বিশ্ববাসীৰ বাবে আৰু যাৰ আশংকাত এতিয়া বিব্ৰত হ'বলগীয়া হৈছে সমগ্ৰ বিশ্ববাসী আৰু তাৰ মাজতে এতিয়া কোন কিমান শক্তিশালী তাকে লৈ চলি আছে ব্যাপক চৰ্চা আৰু তাৰ মাজতে এই খবৰ যে ইজৰাইলত আঘাত হানিবলৈ হ'লে ইৰাণে কপালৰ ঘাম মূৰৰ ঘাম মাটিত পেলাব লাগিব কিয় কিহৰ কাৰণে মাটিৰ ঘাম কপালৰ ঘাম মাটিত পেলাবলগীয়া হব পাৰে ইজৰাইলত আক্ৰমণ কৰিবলৈ কাৰণ আমি যদি চাওঁ যোৱা তেৰ এপ্ৰিলত যি আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে তিনি শতাধিক ক্ষেপণাস্ত্ৰ আৰু ড্ৰোন আক্ৰমণ কৰি এক প্ৰকাৰ অভূতপূৰ্ব এটা যুদ্ধৰ হৈছিল যে পবিত্ৰ ঈদ উল ফিতৰৰ পিছতে ইৰাণে আক্ৰমণ কৰিব পাৰে ইজৰাইলত আৰু তাৰ পিছতে দেখিবলৈ পোৱা হ'ল যোৱা তেৰ এপ্ৰিলত এই আক্ৰমণৰ ঘটনা সংঘটিত হ'ল এঘাৰ এপ্ৰিল সমগ্ৰ বিশ্ববাসীয়ে বিশ্বৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে ঈদ উল ফিতৰ উদযাপন কৰিছে আমেৰিকাই সকীয়াই দিছিল ইজৰাইলক যে ঈদৰ পিছতেই ইৰাণে আক্ৰমণ কৰিব ইজৰাইলক আৰু আমেৰিকাৰ সতৰ্কবাণী সত্য প্ৰমাণিত হ'ল যোৱা তেৰ এপ্ৰিলৰ নিশা ইৰাণে ভৈয়ানক আক্ৰমণ সংঘটিত কৰিলে তিনি শতাধিক ক্ষেপণাস্ত্ৰ আৰু ড্ৰোনেৰে আক্ৰমণ কৰিলে ইজৰাইলত আৰু তাতোকৈ ডাঙৰ কথা ইজৰাইলে এই আক্ৰমণ প্ৰতিহত কৰিবলৈ সক্ষম হ'ল কেনেদৰে প্ৰতিহত কৰিলে এই আক্ৰমণ সেয়া ইতিমধ্যে আপুনি জানে আমিও আপোনাক জনাই আহিছো হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ সময়ছোৱাত আইৰন দম ব্যৱস্থা ইজৰাইলৰ শক্তিশালী যি আইৰন দম ব্যৱস্থা আছে ক্ষেপনাস্ত্ৰ প্ৰতিৰোধী ব্যৱস্থা আছে যাক ইজৰাইলৰ সুৰক্ষা কবচ বুলি কোৱা হয় ইজৰাইলৰ সুৰক্ষা কবচ সেই আইৰন দম কিন্তু হামাছৰ আক্ৰমণত এক প্ৰকাৰ যেন এক প্ৰকাৰ যেন আহ আইৰণ দমৰ অস্তিত্ব নাইকিয়া হৈ নাইকিয়া হৈ পৰিছিল আইৰণ দমৰ অস্তিত্বক ভেঙুচালি কৰি হামাছে ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছিল পাঁচ হাজাৰ ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছিল ৰকেট নিক্ষেপ কৰি সাত অক্টোবৰ দুহেজাৰ তেইছ চনৰ সাত অক্টোবৰত সেই ভয়ানক যুদ্ধৰ সূচনা কৰিছিল হামাছে কিন্তু এইবাৰ ইৰাণৰ এই যি ক্ষেপণাস্ত্ৰ আক্ৰমণ ড্ৰোন আক্ৰমণ সেই আক্ৰমণ কিন্তু নিৰান্নব্বৈ শতাংশই প্ৰতিৰোধ কৰিবলৈ সক্ষম হ'ল ইজৰাইলৰ আইৰন দম ব্যৱস্থা যি আইৰণ দম ব্যৱস্থা ইজৰাইলৰ সুৰক্ষা কবচ বুলি জনা যায় আৰু সেই আইৰণ দমে প্ৰতিহত কৰিলে ইৰাণৰ তিনি শতাধিক প্ৰায় তিনি শতাধিক ক্ষেপণাস্ত্ৰ আৰু ড্ৰন নিৰান্নব্বৈ শতাংশই ধ্বংস কৰিবলৈ সক্ষম হ'ল যদিওবা ইজৰাইলত কেনেকুৱা ধৰণৰ ক্ষয় ক্ষতি হৈছে তাৰ বিষয়ত কোনো এটা স্পষ্ট তথ্য এতিয়াও অহা নাই পোহৰলৈ অহা নাই কিন্তু এতিয়া কথা হ'ল কিয় মূৰৰ ঘাম কপালৰ ঘাম ইৰাণে মাটিত পেলাব লাগিব ইজৰাইলক আক্ৰমণ কৰিবলৈ হ'লে আৰু সেই কথাটো হ'ল যে ইৰাণৰ যি প্ৰতিৰক্ষা বাজেট সেই প্ৰতিৰক্ষা বাজেটৰ তিনি গুণ ব্যয়ব্য হ'ল ইজৰাইলৰ আইৰণ দম ব্যৱস্থা বিশ্বৰ অন্যতম শক্তিশালী চোৰাংচোৱা সংস্থা চোৰাংচোৱাৰ ব্যৱস্থা আছে ইজৰাইলত মুছাদ এই মুছাদ নামৰ শক্তিশালী চোৰাংচোৱা ব্যৱস্থা আছে ইজৰাইলৰ সেই মুছাদকো আনকি ভেঙুচালি কৰি হামাছে আক্ৰমণ চলাইছিল ইজৰাইলত আৰু শেহতীয়াকৈ ইৰাণে চলোৱা আক্ৰমণ প্ৰতিহত কৰিবলৈ সক্ষম হ'ল ইজৰাইল এতিয়া কথা হ'ল প্ৰতিৰক্ষা বাজেট ইৰাণৰ যি প্ৰতিৰক্ষা বাজেট আছে সেই প্ৰতিৰক্ষা বাজেটৰ তিনি গুণেই বেছি ইজৰাইলৰ আইৰণ দমৰ ইৰান ইজৰাইলৰ আইৰণ দম ব্যয়বহুল তিনি গুণ বেছি ইৰাণৰ প্ৰতিৰক্ষা বাজেটতকৈ ইৰাণৰ প্ৰতিৰক্ষা বাজেট কিমান সেয়া নিশ্চয় আপোনাৰ জানিবলৈ মন যাব ইৰাণৰ প্ৰতিৰক্ষা বাজেট হৈছে প্ৰায় তিৰাশী হাজাৰ কোটি টকা কিন্তু এই আইৰন দমৰ খৰচ ইজৰাইলত প্ৰায় তিনি লাখ কোটি টকাতকৈও বেছি তিনি লাখ টকাৰো তিনি লাখ কোটি টকাৰো অধিক ইজৰাইলৰ আইৰন দমৰ দাম গতিকে ভাবক এবাৰ ইৰাণৰ প্ৰতিৰক্ষা বাজেটতকৈ এটা অস্ত্ৰৰ দাম তিনি গুণ বেছি ইজৰাইলৰ আৰু সেয়েহে এতিয়া বিশ্লেষকসকলে বিশেষজ্ঞসকলে কৈছে যে ইজৰাইলত আক্ৰমণ কৰিবলৈ হ'লে ইৰাণে কপালৰ ঘাম মাটিত পেলাব লাগিব সবিস্তাৰে আপোনাক আৰু এই আক্ৰমণৰ লগে লগে যদি চোৱা হয় মধ্যপ্ৰাচ্যৰ যি পৰিস্থিতি সেই পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিছে ইৰাণে কিয় এই আক্ৰমণ কৰিলে সেয়াও আপুনি অৱগত আমি আপোনাক জনাইছো এক এপ্ৰিলত চিৰিয়াৰ দামাছকাছত থকা যি দূতাবাস আছে যি বাণিজ্যিক দূতাবাস ইৰাণৰ সেই দূতাবাসত ইজৰাইলে ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল য'ত শীৰ্ষ পৰ্যায়ৰ সাতজনকৈ সেনা বিষয়াই প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু তাৰেই পুতক তোলাৰ হুংকাৰ দিছিল তাৰে পুতক তোলাৰ প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছিল ইৰাণে তেৰ এপ্ৰিলৰ পূৰ্বে ইৰাণৰ ডাঙৰ ডাঙৰ চহৰৰ বিশাল বিশাল অট্টালিকাসমূহত বিশেষ হৰ্ডিং আৰি দিয়া হৈছিল সেই হৰ্ডিংসমূহত উল্লেখ কৰা হৈছিল যে চাৰিশ ছেকেণ্ডত তেল আভিভ ধ্বংস হ'ব ইজৰাইলৰ ৰাজধানী তেল আভিভ ধ্বংস কৰি দিয়া হ'ব বুলি বৃহৎ বৃহৎ অট্টালিকাসমূহত হৰ্ডিং আৰিছিল ইৰাণে আৰু তাৰপিছতে তেৰ এপ্ৰিলৰ নিশা সেই ভয়ানক আক্ৰমণ চলিছিল তিনি শতাধিক ক্ষেপণাস্ত্ৰ আৰু ড্ৰোনেৰে আক্ৰমণ চলোৱা হৈছিল কিন্তু ইজৰাইলৰ আইৰন দম সেই সুৰক্ষা কবচ ইৰাণৰ ইজৰাইলৰ সেই সুৰক্ষা কবচে ইৰাণৰ তিনি শতাধিক ক্ষেপণাস্ত্ৰত ধ্বংস কৰিবলৈ সক্ষম হৈছিল ইজৰাইলৰ এই কবস্বৰূপ আইৰন দম পদ্ধতিৰ মূল্য আমি ইতিমধ্যে জনালো আপোনাক ইৰাণৰ প্ৰতিৰক্ষা বাজেটতকৈ তিনি গুণে বেছি ইৰাণৰ প্ৰতিৰক্ষা বাজেটৰ মূল্য হৈছে তিৰাশী হাজাৰ কোটি টকা আৰু ইজৰাইলৰ আইৰণ দমৰ মূল্য হৈছে তিনি লাখ কোটিৰো অধিক অৰ্থাৎ ইজৰাইলে এটা অস্ত্ৰতে ইৰাণৰ প্ৰতিৰক্ষা বাজেটতকৈ অধিক ধন ব্যয় কৰে আৰু সেইবাবেই বিশেষজ্ঞসকলে কৈছে যে ইজৰাইলত আঘাত হানিবলৈ হ'লে ইৰাণে কপালৰ ঘাম মাটিত পেলাব লাগিব এতিয়া কথা হ'ল তেৰ এপ্ৰিলৰ সেই ভয়ংকৰ ঘটনাত কেৱল তিনি শতাধিক ক্ষেপণাস্ত্ৰ যি ব্যৱহাৰ কৰিছিল ইৰাণে এই ক্ষেপণাস্ত্ৰসমূহ কি ইজৰাইলত ভেদিব পৰা শক্তি নাই নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে এফালে যদি চোৱা হয় হামাছে কিন্তু পাঁচ সহস্ৰাধিক ৰকেট নিক্ষেপ কৰি ইজৰাইলৰ ভূখণ্ডত সন্তাস বিয়পাইছিল ইজৰাইলৰ চোৰাংচোৱা শক্তিশালী চোৰাংচোৱা মুছাদক ভেঙুচালি কৰিছিল আইৰণদম ব্যৱস্থাক উপহাস কৰি আক্ৰমণ চলাইছিল হত্যাযোগ্য চলাইছিল ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰিছিল কিন্তু ইৰাণৰ এই ক্ষেপণাস্ত্ৰসমূহ কেনেদৰে ধ্বংস কৰিবলৈ সক্ষম হ'ল ইজৰাইল সেয়াও এটা প্ৰশ্ন ভয়ংকৰ যুদ্ধ আমি দেখি আহিছোঁ ৰাছিয়া আৰু ইউক্ৰেইনৰ ভয়ংকৰ যুদ্ধ চলি আছে হামাছ আৰু ইজৰাইলৰ যুদ্ধ চলি আছে হামাছ নিশেষ হামাছ বধ কৰাৰ অভিযানৰ নামত গাজা ষ্ট্ৰীপ স্বাৰখাৰ কৰি পেলাইছে ইজৰাইলে বিগত ছমাহৰো অধিক সময় ধৰি আক্ৰমণ অব্যাহত আছে গাজা ষ্ট্ৰিপত ইজৰাইলৰ যি নেকি ধূলিৰ লগত মিহলি হৈ পৰিছে সমগ্ৰ গাজা ষ্ট্ৰীপ বৃহৎ বৃহৎ অট্টালিকা শৰণা ঠিকিবিৰ হাস্পতাল একোৱে বাদ দিয়া নাই হামাছ নিশেষ কৰাৰ নামত যাৰ বাবে সমগ্ৰ বিশ্বৰ ধিক্কাৰ গৰিহণাৰ সন্মুখীন হৈ আহিছে ইজৰাইল নাছুৰ বান্দা ইজৰাইল নিজৰ স্থিতিত অটল হামাছৰ সেই সন্তাসবাদীজন জীয়াই থকালৈকে হামাছৰ অন্তিমজন সদস্য জীয়াই থকা পৰ্যন্ত সেই অভিযান চলি থাকিব গাজাষ্ট্ৰীপত পেলেষ্টাইনৰ ৱেষ্ট বেংককে ধৰি মুঠৰ ওপৰত সেই হামাছৰ পুলিয়ে পোখাই উভালিবৰ বাবে চলাই আছে অভিযান ইজৰাইলে একে সময়তেই এতিয়া ইৰাণৰ আক্ৰমণে পুনৰ যুদ্ধৰ উত্তেজনা বৃদ্ধি কৰিছে কাৰণ সমগ্ৰ বিশ্বই এতিয়া ভয়ানক পৰিণতিৰ সন্মুখীন হ'ব লাগিব যদি পূৰ্ণাংগ ৰূপ লাভ কৰে এই যুদ্ধই কাৰণ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধই বিশ্বৰ অৰ্থনীতিত বাৰুকৈয়ে প্ৰভাৱ পেলাইছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে তেৰ এপ্ৰিলৰ পূৰ্বে নিজৰ আগশাৰীৰ চহৰৰ অট্টালিকাত হাইপাৰছনিক অস্ত্ৰ শস্ত্ৰৰ হৰ্ডিং আৰিছিল ইৰাণে আৰু তাত আমি কৈছোঁ ইতিমধ্যেই তাত লিখা আছিল মাত্ৰ চাৰিশ ছেকেণ্ডত তেল আভিংস হ'ব এনেধৰণৰ বাৰ্তা দিয়া হৈছিল ইৰাণৰ তৰফৰ পৰা বিশাল বিশাল অট্টালিকাসমূহত আগশাৰীৰ চহৰসমূহত হাইপাৰছনিক অস্ত্ৰ শস্ত্ৰৰ সেই হৰ্ডিং আৰি দিছিল হাইপাৰ্চনিক অস্ত্ৰ শস্ত্ৰ আৰু এই হাইপাৰচনিক অস্ত্ৰৰ নাম ইৰানৰ হৈছে ফাটাহ ফাটাহ নামৰ হাইপাৰ্চনিক অস্ত্ৰৰে যোৱা তেৰ এপ্ৰিলত আক্ৰমণ কৰিছিল ইজৰাইলৰ বুকুত আৰু যদিহে এই ক্ষেপণাস্ত্ৰবোৰ নিক্ষেপ কৰা হয় তেন্তে সাত মিনিটতকৈ কম সময়ৰ ভিতৰতে এইবোৰে ইজৰাইলৰ ৰাজধানী চহৰ তেল অভিভ আঘাত হানিব পাৰে আঘাত হানিব পৰা ক্ষমতা আছে মাত্ৰ সাত মিনিটৰ সময় মাত্ৰ চাৰিশ ছেকেণ্ডত ইজৰাইল পাইছে ইৰাণৰ ফাটাহ নামৰ সেই হাইপাৰছনিক ক্ষেপনাস্ত্ৰ হাইপাৰছনিক ক্ষেপণাস্ত্ৰ ব্যৱহাৰ কৰা হৈছিল তাৰ মাজত য'ত তিনি শতাধিক ক্ষেপণাস্ত্ৰ ড্ৰোন নিক্ষেপ কৰা হৈছিল তাৰ ভিতৰত হাইপাৰছনিক অস্ত্ৰ শস্ত্ৰ আছিল ফাটাহ নামৰ এই অস্ত্ৰ ব্যৱহাৰ কৰিছিল ইৰাণে তেৰ এপ্ৰিলত য'ত নেকি সাতশ চাৰিশ ছেকেণ্ড অৰ্থাৎ সাত মিনিটতকৈ কম সময়ৰ ভিতৰত আঘাত হানিব পাৰে এই হাইপাৰশ্ৰনিক ক্ষেপণাস্ত্ৰৰ নাম হৈছে ফাটাহ আমি জনালোঁ আপোনাক এয়া হৈছে মধ্যম দূৰত্বৰ বেলেষ্টিক ক্ষেপণাস্ত্ৰ ইয়াৰ গতি হৈছে শব্দতকৈ পোন্ধৰ গুণ বেছি সমান্তৰালকৈ প্ৰতি ঘণ্টাত সোতৰ দশমিক ন কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব পাৰে ইৰাণৰ এই ফাটাহ হাইপাৰশ্ৰনিক ক্ষেপণাস্ত্ৰই শব্দতকৈ পোন্ধৰ গুণ বেছি শক্তিশালী আৰু ই ঘণ্টাত সোতৰ দশমিক ন কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব পৰা এটা মধ্যম দূৰত্বৰ বেলিষ্টিক ক্ষেপণাস্ত্ৰ হৈছে ফাটাহ ইফালে ইজৰাইলৰ আইৰণডম ভাৰ্চেছ ইৰাণৰ ফাটাহ আইৰণডম আৰু ফাটাহৰ মাজত এই সংঘাত আৰু ক্ষেপণাস্ত্ৰক এই ক্ষেপণাস্ত্ৰক ইজৰাইলে ধৰা পেলাব পাৰিলেও কিন্তু ইয়াক বাধা দিয়াত ব্যৰ্থ হ'ব অৰ্থাৎ ইজৰাইলৰ আইৰণ দমেও ইৰাণৰ এই ফাটাহক বাধা দিয়াত কিন্তু সক্ষম নহ'ব বুলিও প্ৰকাশ পাইছে এটা খবৰ তেৰ এপ্ৰিলৰ দিনা এই ক্ষেপণাস্ত্ৰ ইজৰাইলৰ আইৰণ দম ক্ষেপণাস্ত্ৰ প্ৰতিৰোধী ব্যৱস্থাই ধ্বংস কৰাত ব্যৰ্থ হোৱা বুলিও জানিব পৰা হৈছে যি তিনি শতাধিক ক্ষেপণাস্ত্ৰ নিক্ষেপ কৰিছিল তেৰ এপ্ৰিলৰ নিশা ইৰাণে ইজৰাইলৰ আৰু ইজৰাইলৰ সেই সুৰক্ষা কবচ আইৰণডমে কিন্তু এই ফাটাহ নামৰ হাইপৰ্চেনিক ক্ষেপণাস্ত্ৰক বা ব্যংস কৰাত ব্যৰ্থ হোৱা বুলিও জানিব পৰা হৈছে ইজৰাইলে যদিওবা নিৰান্নব্বৈ শতাংশ ক্ষেপণাস্ত্ৰ আৰু ড্ৰন ধ্বংস কৰিছে কিন্তু এই হাইপাৰছনিক ক্ষেপণাস্ত্ৰ ফাটাহ ধ্বংস কৰাত ব্যৰ্থ হৈছে আইৰণ দম আৰু এই ফাটাহে ইজৰাইলৰ সন্মুখত এক মূৰৰ কামোৰণিৰ সৃষ্টি কৰিব পাৰে গতিকে এনেকুৱা ধৰণৰ আশংকা এতিয়া ক্ৰমাৎ বৃদ্ধি পাইছে ইৰাণে পুতক তোলাৰ বাবে এই ধৰণৰ এটা আক্ৰমণৰ ঘটনা সংঘটিত কৰি আন এক যুদ্ধৰ উকমুকনিৰ সৃষ্টি কৰাত সমগ্ৰ বিশ্বই এতিয়া বিব্ৰত হৈছে কেৱল এই আক্ৰমণতে ক্ষান্ত থকা নাই ইৰাণে ইৰাণে আনকি ইজৰাইলৰ বাণিজ্যিক জাহাজো অপহৰণ কৰিছে হাইজেক কৰিছে আৰু সেই জাহাজখনত সোতৰগৰাকী ভাৰতীয় নাগৰিক থকা বুলি জানিব পৰা হৈছে এগৰাকী মহিলা নাগৰিকো আছে অৰ্থাৎ পঁচিছগৰাকী কৰ্মচাৰী আছিল সেই জাহাজখনত বাণিজ্যিক জাহাজখনত ইজৰাইলৰ এই বাণিজ্যিক জাহাজখনত পঁচিছগৰাকী কৰ্মচাৰী আছিল ইয়াৰে সোতৰগৰাকী ভাৰতীয় তাৰে ভাৰতীয় কৰ্মচাৰীসকলৰ ভিতৰত এগৰাকী কেৰেলাৰ মহিলাও আছে সেই কেৰেলাৰ মহিলাগৰাকীৰো নাম ইতিমধ্যে প্ৰকাশ কৰা হৈছে আৰু সেই ভাৰতীয় সোতৰগৰাকী কৰ্মচাৰীক উদ্ধাৰ কৰিবৰ বাবে ভাৰতেও বিভিন্ন ধৰণৰ কূটনৈতিক পন্থা হাতত লৈছে ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰে ইৰাণৰ বিদেশ মন্ত্ৰীৰ সৈতে বাৰ্তালাপ কৰিছে টেলিফোনক বাৰ্তালাপত ইতিমধ্যে ভাৰতীয় বিষয়াসকলক ভাৰতীয় কৰ্মচাৰীসকলক সাক্ষাৎ কৰাৰ অনুমতি দিয়া হৈছে বুলিও জানিব পৰা হৈছে এতিয়া ভাৰতে চেষ্টাব্ৰতী হৈছে কেনেদৰে কৰ্মচাৰীসকলক উদ্ধাৰ কৰিব পাৰি বা হাইজেক কৰা ইজৰাইলৰ জাহাজখন মুকলি কৰিব পাৰি একে সময়তে আন এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে এই মুহূৰ্তত এইবাৰ ইজৰাইলে ভাৰতক খাটনি ধৰিছে ভাৰতক অনুৰোধ জনাইছে যাতে ভাৰতে ইৰাণক ইৰাণৰ ওপৰত প্ৰতিবন্ধকতা আৰোপ কৰে নিউক্লিয়াৰ বোমা নিক্ষেপ কৰাৰ বাবে বেলিষ্টিক মিছাইল নিক্ষেপ কৰাৰ বাবে যাতে ভাৰতে ইৰাণক প্ৰতিবন্ধকতা আৰোপ কৰে তাৰ বাবে অনুৰোধ জনাইছে উল্লেখযোগ্য যে দুহেজাৰ বাইছ চনত বিশ্বৰ কেইবাখনো দেশে ইৰাণৰ ওপৰত প্ৰতিবন্ধকতা আনিছিল ইৰাণৰ ওপৰত প্ৰতিবন্ধকতা আনিছিল নিউক্লিয়াৰ ক্ষেপণাস্ত্ৰৰ বাবে আকৌ এবাৰ ইজৰাইলৰ বুকুত ইৰাণে এই নিউক্লিয়াৰ ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰাৰ বাবে ইজৰাইলে এতিয়া ভাৰতক অনুৰোধ জনাইছে ভাৰতে যাতে ইৰাণৰ ওপৰত প্ৰতিবন্ধকতা আনে এতিয়া এই বিষয়ত ভাৰতে কি কূটনৈতিক কৌশল অৱলম্বন কৰে সেয়াও লক্ষণীয় হ'ব কাৰণ এতিয়া সমগ্ৰ বিশ্বই ইজৰাইল আৰু ইৰাণৰ এই যুদ্ধক লৈ পুনৰ যেন ডি বিভক্ত হৈ উঠা পৰিলক্ষিত হৈছে হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ সময়ত যেনেদৰে সমগ্ৰ বিশ্ব দ্বি বিভক্ত হৈছিল ঠিক তেনেদৰে এতিয়া ইজৰাইল আৰু ইৰাণৰ যুদ্ধক লৈ সমগ্ৰ বিশ্ব দুটা ভাগত যেন বিভক্ত হৈ পৰিছে এনেকুৱা এটা পৰিৱেশৰ সূচনা হৈছে গতিকে ভাৰতে এই বিষয়ত আৰু কেনেকুৱা ধৰণৰ কূটনৈতিক কৌশল অৱলম্বন কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হৈ পৰিব ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধত ভাৰতে যি নিৰপেক্ষ স্থিতি গ্ৰহণ কৰি যুদ্ধ হাম কটাৰ ওপৰত পোষকতা কৰিছিল ঠিক তেনেদৰে এইবাৰ ইজৰাইল আৰু ইৰাণৰ মাজত এই যুদ্ধৰ যি উকমুকনিৰ সৃষ্টি হৈছে তাতেও ভাৰতে বিভিন্ন ধৰণৰ কূটনৈতিক কৌশল এই মুহূৰ্তত অৱলম্বন কৰিছে বিশেষকৈ হাইজেক কৰা ইজৰাইলৰ বাণিজ্যিক জাহাজ হাইজেক কৰাৰ বিষয়ত ভাৰতে গুৰুত্ব দি এই প্ৰক্ৰিয়াটোৰ ওপৰত বিশেষভাৱে জড়িত হৈ পৰিছে ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰ মুঠৰ ওপৰত আন এক ভয়ানক যুদ্ধই সমগ্ৰ মধ্যপ্ৰাচ্যকো পাই যাব নেকি কেৱল মধ্যপ্ৰাচ্যতে এই যুদ্ধৰ জয়ী সীমাবদ্ধ নাথাকি সমগ্ৰ বিশ্বকে প্ৰভাৱিত কৰিব বুলি সমগ্ৰ বিশ্ববাসী এই মুহূৰ্তত বিব্ৰত হৈ উঠা পৰিলক্ষিত হৈছে পৰৱৰ্তী সময়ত কি ৰূপ লয় এই যুঁজে এই যুদ্ধই সেয়া লক্ষণীয় হ'ব কিন্তু যি সময়ত ইজৰাইলে গাজাৰ ওপৰত আক্ৰমণ চলাই আহিছে এই আক্ৰমণক সদায় বিৰোধিতা কৰি আহিছে ইৰাণে আনহাতে আমেৰিকাকো অভিযোগ উখাপন কৰি আহিছে ইৰাণে যে আমেৰিকাৰ প্ৰত্যক্ষ হস্তক্ষেপত ইজৰাইলে গাজা ষ্ট্ৰিপত আক্ৰমণ চলাই আছে যাৰ বাবে আমেৰিকা আৰু ইজৰাইলৰ বিৰুদ্ধে বিভিন্ন সকিয়নি দি আহিছে বিগত সময়ছোৱাত ইৰাণে একেদৰে ইজৰাইল আৰু আমেৰিকাৰ অভিযোগ ইৰাণৰ বিৰুদ্ধে যে হামাছক বিভিন্ন ধৰণৰ অস্ত্ৰ শস্ত্ৰৰে সহযোগিতা কৰি আহিছে লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাক ইৰাণে সদায় সমৰ্থন দি আহিছে ইৰানৰ সমৰ্থন পুষ্ট হৈ হিজবুল্লাই ইজৰাইলত আক্ৰমণ চলাই আছে আনহাতে ইয়েমেনৰ সন্তাসবাদী সংগঠন সশস্ত্ৰ সন্তাসবাদী সংগঠন সুধিয়েও ইৰাণৰ সমৰ্থন পুষ্ট হৈ লোহিত সাগৰত শেহতীয়াকৈ সন্ত্ৰাস বিয়পাই আছে গতিকে এনেদৰেই যুদ্ধৰ উত্তেজনা এতিয়া বিস্তৃত ৰূপত বিয়পি পৰা পৰিলক্ষিত হৈছে যুদ্ধৰ আপডেট লৈ আহিম প্ৰতিটো মুহূৰ্তৰ চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট